Hi everyone, this is this side. Welcome back to my channel. I hope so you all are doing great. So আজি আপোনালোকে thumbnail to দেখিছে. So আজি মই দেখাম এই ভিডিওটোত যে এটা simple basic মানে একেবাৰে basic makeup kitত কি থাকিব লাগে কি products থাকিব লাগে. Yes, এইটো ভিডিও helpful হ'ব young girls খিনি কাৰণে, students ৰ কাৰণে যিখিনি girls কলেজত পঢ়ে বা যোনখিনি young girls এ makeup start কৰা নাই কবলে গলে তো মেকআপ স্টার্ট জিমান পারে দেৰিকে কৰিব লাগে বাট স্টিল কিছুমান বেসিক্স সবে কৰে আজিকালি ছোৱালীবিলাকে সো হেখিনি ছোৱালীৰ কাৰণে হেল্পফুল হ'ব বা যোন সকলে ডেইলি অকমান হলেও মেকআপ পুট কৰিব লাগে বেসিক্স কি ৰাখিব পাৰে হেখিনি আৰু নরমালি যোনেও বিচাৰে এটা সিম্পল মেকআপ কিট ৰেডি কৰিব কাৰণে হেখিনি সকলোৰে কাৰণে এটো ভিডিও বনাইছো এন্ড so আমি আৰু টাইম ওয়েস্ট নকৰো so let's get started. So very firstly মই এটা কথা কৈ দিও ইয়াতে ইনক্লুড মই কৰা নাই ময়শ্চাৰাইজাৰ বাট ময়শ্চাৰাইজাৰ তো বহুত বেছি ইম্পৰ্টেন্ট হয় এন্ড মই ইয়াতে ইনক্লুড কিয় কৰা নাই বিকজ ময়শ্চাৰাইজাৰ তো নিজৰ এটা থাকে স্কিন টাইপ লৈ থাকে সো সেই কাৰণে মই ইয়াতে ময়শ্চাৰাইজাৰ ইনক্লুড কৰা নাই বাট আপোনালোকে প্লিজ ময়শ্চাৰাইজাৰ লগাব একেবাৰে নাপাহৰিব মই কো এটা সানস্ক্ৰিন আপোনালোকে ল্যাকমিৰ ইউজ কৰিব পাৰে যেটো মই ইয়াতে একদম বেসিক্স ইনক্লুড কৰিম যেটো নরমালি अवेलेबल থাকে সো তেনেকুৱা এটা প্ৰডাক্ট ইউজ কৰিম ল্যাকমিৰ আপোনালোকে ইউজ কৰিব পাৰে ভাল হয় সো এনেকুৱা এটা আপোনালোকে কিটত ৰাখিব এন্ড ডে টাইমত তো এটো একেবাৰে মাস্ট নহলে বহুত ট্যানিং হোৱা চান্স থাকে সো সামাৰ আহি আছে সো এটো ইনক্লুড কৰিব এন্ড অলসো উইন্টাৰছত তো বহুত বেছি ইম্পৰ্টেন্ট প্লিজ ডোন্ট ফৰগেট সো নেক্সট এটা প্ৰাইমাৰ ল্যাকমিৰ প্ৰাইমাৰ এটা ৰাখিব পাৰে সো প্ৰাইমাৰ তো বহুত ইউজফুল হয় পোৰ্স বোৰ ইভেন কৰি দিয়ে এন্ড ধুনিয়াকে এটা স্মুথ টেক্সচাৰ দি দিয়ে যাতে বাকি বস্তুখিনি এপ্লাই কৰিবৰ কাৰণে ভাল হয় সো এটা প্ৰাইমাৰ ৰাখাটো খুব ইম্পৰ্টেন্ট হয় সামাৰছত ডে টাইমতো যেতিয়া আমি মেকআপ কৰো বা এনেও লগাব পাৰি ভাল হয় মইতো কেতিয়াবা অকল প্ৰাইমাৰ লগাইও জাস্ট এটা কম্পেক্ট লগাই উলাই গুছি যাও সো তেনেকুৱাও আপোনালোকে কৰিব পাৰে সো এটো এটা কিটত ইনক্লুড কৰিব পাৰে ক্ৰীম এটা আমি লগাব লাগে আৰু হেতু কাৰণে সিসি ক্ৰীম বা বিবি ক্ৰীমও আপোনালোকে লগাব পাৰে ইয়াতে মই ফাউন্ডেশনও আপোনালোকে লগাব পাৰে প্ৰবলেম নাই বাট যদি ডেইলি ইউজৰ কাৰণে হয় তেন্তে সিসি ক্ৰীম বা বিবি ক্ৰীম আপোনালোকে ইউজ কৰিব পাৰে অবিয়াসলি শেডস থাকে শেডস টু নিজৰ স্কিন টোনটোৰ লগত ম্যাচ কৰি আপোনালোকে লগাব পাৰে সো এটা বিবি ক্ৰীম সিসি ক্ৰীম বিবি ক্ৰীমটো মই লগত এতিয়া নাই বাট সিসি ক্ৰীম বা আপোনালোকে যদি বিচাৰে ফাউন্ডেশন এটা ৰাখিব এন্ড মেবেলিনৰ ফিট মি ফাউন্ডেশন মানে বিগিনিং কাৰণে আপোনালোকে ধুনিয়াকে ৰাখিব পাৰে এন্ড এনেও বহুত শেডস আছে এন্ড বহুত ভাল হয় বহুতে ইউজ কৰে সো আপোনালোকে এনেকুৱা প্ৰডাক্ট এটা আপোনালোকে কিটত ইনক্লুড কৰিব পাৰে নেক্সট ইউজ কৰিব পাৰে বা কিটত ৰাখিব পাৰে এটা কম্পেক্ট পাউডাৰ মেবেলিনৰ ফিটমিৰ এটা কম্পেক্ট পাউডাৰ এনেকুৱাকে আহে এই ধৰণৰ আপোনালোকে ৰাখিব পাৰে সো এটা কম্পেক্ট পাউডাৰ ৰাখাটো বিৰাতে ইম্পৰ্টেন্ট বিকজ স্ৱেটিং হয় হেতু কাৰণে এটা খুব ভাল এন্ড জিও ক্ৰীম বা ফাউন্ডেশন বা এখিনি জিও লগাও হেখিনিৰ কাৰণে তাৰ পিছত এটা কম্পেক্ট লগোৱাটো ভাল হয় সো এটো ধুনিয়াকে ইউজ কৰিব পাৰে একদম বেসিক্সত পৰে সো এনেকুৱা এটা কিট very important ৰাখাটো এন্ড এতিয়া আহু আইস পাৰ্টলে সো এটা কাজল খুবেই মাস্ট সো কাজলৰ ভেৰাইটি আছে আজিকালি এফোৰ্ডেবল ৰেঞ্জত মই ইয়াতে L18 দেখাইছো খুব কমতেই পাই যায় ধুনিয়াকে সো এনেকুৱা এটা কাজল আপোনালোকে ৰাখিব পাৰে এটা কিটত বিকজ মোস্টলি খুব কমেই মানুহ আছে যোনে কাজল নলগায় বাট বহুতে লগাই সো কাজল এটা বিৰাতে মাস্ট হয় আই টু ডিফাইন কৰিব কাৰণে সো কাজল and next মই কো এটা মাস্কাৰা এটা বেসিক্সতে পৰে যদি কিছুমান আইল্যাশ ভালকে গম নাপায় বা সকলোৱে আইল্যাশ টু অকমান লুক টু অকমান হেভি দিব বিচাৰে সো obviously ফেক আইল্যাশ বোৰ টু সবে নলগায়
দেন এটা eyeliner বহুতে eyeliner লগাই wing বনাই so মই ইমান ভাল নহয় বাৰু কিন্তু বহুতে eyeliner লগাই and এটা eyeliner ছোৱালী লগত থাকাটো খুবেই ইম্পৰ্টেন্ট কেতিয়াবাটো এটো দি বিন্দি সিন্দিও লগাব পাৰি so এটা eyeliner is very must so এটো Lakme আইকনিকৰ হয় খুব ভাল হয় এটো প্ৰডাক্টটো and এবাৰ দেখাই দিও খুব ধুনিয়া একদম পুরা ব্ল্যাক হয় শেডটো সো এটা আইলাইনার আপোনালোকে ৰাখিব পাৰে এন্ড এটো আইলাইনার মই হাইলি রেকমেন্ড কৰিম খুব ভাল সো এটো আপোনালোকে কিনিব পাৰে Lakme আইলাইনারটো এন্ড নেক্সট হল এতিয়া এটা আইব্ৰাও ইয়েস এটো বিৰাতে ইম্পৰ্টেন্ট আইব্ৰাও কৰিব লাগে বাট basic makeup kitot I really don't think so ki sobe edal eyebrow pencil rakhi eyebrow pencil narakhe basic makeup kitot but I suggest ki rakhibo apnaloke ekdom komot jodi apnaloke bisare apnaloke Lakme pencil dal kinibo pare and otherwise apnaloke Wet n Wild oru kinibo pare enekwa happiness puli থাকে মই খুব ভাল পাইছো এটো ইউজ কৰি একদম ন্যাচারাল লুক এটা দিয়ে এন্ড এনেকুৱাকে এটা পিনে এনেকুৱা ধৰণৰ থাকে সো এটো আপোনালোকে এনেকুৱা ধৰণৰ আপোনালোকে ইনক্লুড কৰিব পাৰে and but yes মই হেতু দেখিছো actually যদিও এটো এটা বেসিক্স অতে পৰে but সবে আইব্ৰাও টু নকৰে ইভেন মই আৰু এটা কথা কওঁ even কেতিয়াবা আপোনালোকে যদি একো না থাকে even মাস্কাৰা দিও আপোনালোকে জাস্ট অকমান টাচ আপ কৰা নিচিনা অকমান এনেকুৱাকে লগাই দিব পাৰে যদি ডাল যেন দেখে আপোনালোকে সো হেতু আপোনালোকে কৰিব পাৰে so eyebrow আপোনালোকে ৰাখিব পাৰে মেকআপ কিটত বেসিক মেকআপ কিটত so এটো আসলে মোৰ আই এৰিয়াৰ পাৰ্ট হিনি মই যদি কও যে ডেইলি ওয়্যাৰৰ কাৰণে নিজৰ স্কিন টোনৰ লগত মিলা এটা নিউড শেড আপোনালোকে ক্যাৰি কৰিব পাৰে ভাল লাগে যদি ডেইলি ওয়্যাৰ বা যদি কলেজ ষ্টুডেন্টস হয় বা ডেইলি অফিস গৈছে এভৰি টাইম বহুত ডাৰ্ক লিপষ্টিক্স বা লিপ কালাৰ্স সুইটেবল নহয় একচুয়ালি এনভায়রনমেন্টৰ হৈতে খাপ নাখায় সো এটা নিউড কালার আপোনালোকে ক্যাৰি কৰিব পাৰে সো একদম মই যদি দেখা মই একদম ভাল লাগা এটা নাইকাৰ বম্বে শেড কিন্তু হাইলি রেকমেন্ড কৰিম ম্যাট টু লাস্ট অর এটো এটা হেৰি হয় লিপ কালার হয় মিনি সাইজৰ হয় মই শেডটো এবাৰ ভালকৈ দেখাই দিও মই লগাইও আছো সো একদম ডেইলি ওয়্যাৰৰ কাৰণে খুব ভাল হয় সো এনেকুৱাটা আপোনালোকে নাইকাৰ এটো আপোনালোকে ধুনিয়াকে কিনিব পাৰে যোনসকল মিডিয়াম টু ফেয়াৰ স্কিন টোন সুট কৰিব বম্বে কালাৰটো বাট যদি আপোনালোকে ডাৰ্কাৰ সাইডত হয় obviously এটো নিকিনিব বিকজ এটো নিমিলিব স্কিন টোনটোৰ হৈতে সো এন্ড অলসো যদি আপোনালোকে ডাৰ্কাৰ কালাৰছত যায় আপোনালোকে যাব পাৰে ৰেড নিউড কালার টু কেটামান মানে বেসিক্সত থাকিব লাগে মই হেতু কৈছো আদারওয়াইজ টু বহুত ধৰণৰ শেড আপোনালোকে কিনিব পাৰে এটা নিউড শেড আপোনালোকে ৰাখিব নিজৰ স্কিন টোনৰ হৈতে ম্যাচ কৰি এন্ড অলসো মই আৰু এটা লিপষ্টিক যেটো ডাৰ্ক কালার হয় যদি আপোনালোকে ডাৰ্ক কালার বিচাৰে লগাবলে পার্পলৰ এটা পার্পল কাইন্ড অফ কালাৰৰে হয় সো and এটো একদম মানে পার্পলৰ এটো যোনসকলে খুব পুরা ম্যাট ফিনিশ ভাল পায় খুব ভাল পাবো বাট মই পার্সোনালি আই এম নট এ লাভার অফ মানে ম্যাট লিপষ্টিক্স মই যেটাও ম্যাট লিপষ্টিক লগাও অকমান হলেও লাস্টত লিপ বামৰ অকমান হেইটো লগাই দিও সো দ্যাট বেছি ড্রাই হৈ না থাকে ফিল হৈ না থাকে কিন্তু মই কিছু obviously সবতে নহয় এটো কিছুমান ম্যাট ফিনিশ লিপষ্টিক বিলাকো হেই মানে হুকান না লাগে ড্রাই না লাগে সো হেতু নিজৰ চয়েস আপোনালোকে যদি ভাল তেনেকুৱা কিনে obviously ভাল পাবো but মই কম ৰেঞ্জত দেখাই আছো সেইকাৰণে মই জাস্ট মোৰ পার্সোনালি মই এটা সাজেস্ট কৰিছো but yes purple টো আপোনালোকে ট্রাই কৰিব পাৰে এক শেডটো খুব ভাল জনে ম্যাট ফিনিশত লগাই কমত যদি বিচাৰে এনেকুৱা ধৰণৰ কিনিব পাৰে ট্রাই কৰিব পাৰে এটো শেডটো
my first pep talk etu hoy shade to so try koribo pare apnaluke so ekhini asle lip color or bikhoye but obviously beleg shades rakhibo pare apnaluke eta red color rakhibo pare ba maroon color rakhibo pare so ekhini Indian color skin tones ot jai so ekhini color apnaluke rakhibo pare so এইখিনি আসিলে আজি মু ভিডিওটোত মই আপোনালোকক দেখাবলে খুব সিম্পলত ৰাখিছো মই ইয়াতে মই বহুত কিবা কিবি ইনক্লুড কৰিব পাৰিলো হেটেন ফিক্সাৰ ইউ নো এবিলাক কিন্তু যেহেতু একেবাৰে বেসিক মেকআপ কিট এটা মই ৰেডি কৰিছো সো তাতে আই নো যে সবে এখিনি নিকিনে সো এই কাৰণে একেবাৰে বেসিক স্কিনি ৰাখিছো যেখিনি সবে ৰাখিব সো হেতু সাইকিনে মই মেকআপ কিটটো ৰেডি কৰিছো নহলে বহুত আপোনালোকে ভিডিওস পাবো বহুত কিবা কিবি ইউ নো তেনেকুৱাকে ৰাখে বাট মই একেবাৰে সিম্পল ৰাখিব ট্ৰাই কৰিছো সো এইখিনি আছিল আজি ভিডিও এন্ড যদি আপোনালোকে অকমানো ভিডিওটো চাই ভাল পালে প্লিজ ডু লাইক শেয়াৰ কমেন্ট এন্ড প্লিজ যোনসকলে সাবস্ক্ৰাইব কৰা নাই এটা সাবস্ক্ৰাইব কৰি যাব আৰু বেল বাটনটো হিট কৰি দিব সো দ্যাট এভৰি টাইম আপোনালোকে নোটিফিকেশনস বোৰ পাই থাকে যেতিয়াও মই এটা নতুন ভিডিও আপলোড কৰো সো আমি নেক্সট ভিডিওত আকৌ লগ পাম টিল দেন ষ্টে হ্যাপি এন্ড ষ্টে সেফ